আজি 6 মাহ হল কলেজ বন্ধ হল, খুলিবই লাগিছিল সোনকালে, কিমান আৰু এনেকে সোমাই থাকিম ঘৰত। কি কি চিন্তা কৰো মই, এইবোৰ কি পাপিষ্ঠ কথাবোৰ ভাবো যে। So equilibrium, equilibrium are of two types, translational and rotational. Rotational আমি পিছত পঢ়িম, for the time translational. Translation. Roll number 4, অংগদত্তা। Roll number 5, নিবিড় বৰা। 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 Present ma'am. সেপ্টেম্বৰত খুলি দিয়া হ'ব সকলো বিদ্যালয় তথা মহাবিদ্যালয়সমূহ। এই কথা স্পষ্টভাৱে ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱাৰে। ইমান ভাল খবৰবোৰ এনেকে নিদিবি ঐ, হাৰ্ট এটেক আহি যাব। কৃষ্ণ ভগৱান কৃষ্ণ, মোদীজীয়ে কৈছিলে আচ্ছা দিন আহেগে, আহি গল ঔ কৃষ্ণ কৃষ্ণ। ঐ হেৰা তোৰ কি ভাল লগা নাই নে কলেজ খুলিব? মুখখন যে বেকেটা কৰি আছ। এই এইবোৰ কিনো কম আৰু, কলেজ খুলিব লাগে, এইবোৰ ক্লাছ হ'ব নালাগে। খালি এই ক্লাছ হলেও খালি এটেণ্ডেঞ্চৰ মামলাটো থাকিব নালাগে, ভাল নালাগেও এটেণ্ডেঞ্চে শেষ কৰি দিয়ে। আৰু যদি এটেণ্ড বাৰু হওক, যাওক ক্লাছো হৈ যাওক, খালি এই এক্সামটো অনলাইন পাতি দিব লাগে চৰকাৰে। কলেজ লাগে বাৰু, কলে আড্ডা চাড্ডা মাৰিবলৈ লগৰ লগত এইবোৰ কেলেনো খুলিব লাগে। কলেজ চলে ছমাহৰ আগতেই মোক ইউনিফৰ্ম পিন্ধা, এতিয়া এইবোৰ ইউনিফৰ্ম ৰাখিবলৈ জোখাও নহয়। সময় হ'লেও খাই খাই এগালমান থাকিব লাগিব খালি। ক'ত গ'ল এতিয়া ইউনিফৰ্ম, মইনো কেনেকৈ জানো বাৰু ক'ত সোমাই আছে। A few inches later. ধেমালি কৰি আছিলো বে, ভগৱানে সঁচাই শুনি ল'লে। আকৌ আহি গ'ল মোৰ আগৰ দিন। ঘৰত কি মজা আছে, মাছ মাংস কণী দাইল চব খাই আছিলো, আৰু এতিয়া পিজিত যায় আকৌ গেলাখানা। দালিৰ নামত পানী, দালি নাইয়ে, অকল পানীয়ে পানী। এনেকুৱা লাগে কেতিয়াবা ময়ো সোমাই যাওঁ নেকি পানীত। তোক খুব মিছ কৰিম, এক্সাম টাইমত, ক্লাছৰ টাইমত, চব টাইমত মিছ কৰিম তোক। মোৰ যাব মন নাই, মই ঘৰতে থাকিম। পঢ়া শুনা বাদ দিম আজিৰ পৰা, নাযাওঁ কলেজ চলেজ। কলেজ খুলিব দেই, আমাৰ কলেজ খুলিব, মুক্তি দিন আহি গ'ল আৰু। বহুত দিন মানুহজনীকো লগ পোৱা নাই, লগ পোৱামগৈ চাগে। আজিৰ পৰা ৰাতিপুৱা শুই উঠি আৰু কাঁহী পাতি নুধুলে হ'ব, মুক্তি দিন আহি গ'ল আৰু। এই একো নাই, মজা, আজিৰ পৰা কলেজ খুলিব, মোৰ মুক্তি দিন আহি গ'ল। দেহা দেহা।
বহুত দিনৰ মূৰত কলেজ যাম দেই, সৰু বেগ চেগবোৰ ঠিক কৰি লওঁ। এইটো কিবা এটা সোমা এডাল ধোৱা বতৰে টিফিন বে ধুই আনিব। Meanwhile. হেল্ল' বাবা, নিউজ চালিনে? অঁ, তহঁতৰ কলেজ খুলিব হৈছে নহয়, এতিয়া জানিম তহঁতক। মোক কি কৈছিলি তহঁতি? মই কানিয়া ন, মই বুঢ়া ন? নাই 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 নাই, এনেকৈ নাপায় ন, এনেকৈতো নাপায় ন। তোমালোকক মই একদম ধুনীয়াকৈ চাম দেই। আৰু যে তোমালোকে ইটো এছাইনমেণ্ট সিটো ছাবমিট দিয়া, অকল ৰোল নাম্বাৰটো সলাই পেলাই, সেইবোৰ মই উলিয়াম দেই বাবা ন। তোমালোকে একদম এটা এটাকৈ মোক এছাইনমেণ্ট ছাবমিট দিব লাগিব, ঠিক আছে? অঁ নাই নাই নাই, তোমাৰ কথা মই একো নুশুনো দেই। লগ পাম দিয়া, লগ পাম দেই। অঁ লগ পাম দিয়া। এডক এতিয়া গাড়ীম। তো হেই গাইজ, ভিডিওটো চাই কেনেকুৱা লাগিলে? আশা কৰোঁ ভিডিঅ'টো আপোনালোকে অলপ হ'লেও ভাল পাইছে, নাজানো ভাল পাইছে নাই পোৱা। যদি অলপ হ'লেও ভাল লাগিছে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰুনো কি কৰিবা, একো গুগল নাই, বহুত মৰম দি আছে আৰু এনেকৈ মৰম দি থাকিব। বহুত মৰম মানে মোৰ চেনেলটো বৈদ্য বহি আছে, হ'লেও আমি একেলগে উঠাম নে কি কোৱা? চ' এইটো ভিডিঅ' লৈ মই ইয়াতে সামৰিছোঁ। নতুন ভিডিঅ' লৈ সোনকালে আহিম। টিলনেছ ষ্টেজ এক্সি জয় এণ্ড জয় অসম, চাইনিং অফ নিবিড় পৰা। হুম।